এয়া সামগুৰি সমষ্টিত অৱস্থিত ৰকলেণ্ড নামৰ বিলাসী উদ্যান। এই উদ্যানখনত মঙলবাৰে উপস্থিত হৈছে মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখা আৰু ভিজিলেন্সৰ দলে। সমগ্র উদ্যানখন পৰিভ্ৰমণ কৰি উদ্যানৰ স্বত্বাধিকাৰী সন্ধান বিচাৰিছে ভিজিলেন্স। কংগ্ৰেছৰ বিতৰ্কিত নেতা অনিল ৰাজাৰ অভিযোগৰ পিছত এইদৰে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ সম্পত্তিৰ সন্ধানত পুনৰ অভিযান চলাইছে ভিজিলেন্স। ৰকলেণ্ডৰ স্বত্বাধিকাৰী কোন? ৰকিবুল হুছেইন এই বিলাসী উদ্যানৰ মালিক নেকি? ৰকিবুলৰ নামেৰে ৰকলেণ্ড হ'ল নেকি? ৰকলেণ্ডত উপস্থিত ভিজিলেন্সৰ দল, এয়া চাওক ৰকলেণ্ড নামৰ এই উদ্যানখনত কিদৰে অভিযান চলাইছে ভিজিলেন্স। এতিয়া উদ্যানখন পৰিত্যক্ত অৱস্থাত আছে। এই বিশাল উদ্যানখন এটা সময়ত ৰকিবুল হুছেইনে স্থাপন কৰিছিল বুলি অভিযোগ আহিছে ভিজিলেন্সৰ ওচৰত। কিন্তু ৰকলেণ্ডৰ প্ৰকৃত স্বত্বাধিকাৰী কোন সেই কথা এতিয়াও স্পষ্ট হোৱা নাই। ইয়াৰ পূৰ্বে চামগুৰি আৰক্ষী থানাত বাহৰ পাতি আছিল ভিজিলেন্সৰ দলটো। আৰক্ষীৰ দলৰ সহায়ত এই দলটোৱে এই ৰকলেণ্ডত অভিযান চলায়। চামগুৰিৰ বিভিন্ন স্থানত ইতিমধ্যে ভিজিলেন্সৰ অভিযান। নগাঁৱত ৰকিৰ গুপ্তধনৰ সন্ধানত অভিযান চলিছিল, পুনৰ অভিযান চলাইছে ভিজিলেন্সে। উল্লেখযোগ্য যে ৰঙালী বিহুৰ পূৰ্বে ভিজিলেন্সৰ দলে নগাঁও আৰু চামগুৰিৰ বিভিন্ন প্ৰান্তত ৰকিবুল হুছেইনৰ সম্পত্তিৰ ওপৰত অভিযান চলাইছিল। অৱশ্যে এই অভিযানৰ অন্তত এই সম্পত্তি ৰকিবুল হুছেইনৰ হয় নে নহয় সেয়া কিন্তু এতিয়াও প্ৰমাণিত হোৱা নাই। নগাঁৱৰ পৰা তপন কুমাৰ বৰা, DY365।